ৰেডি হৈ অহা নাইতো, যদি ভুল হৈ যায় ক্ষমা কৰিব খালি। ইয়াত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই আমি যেতিয়া একেলগে আছোঁ, এইখন অসমক লৈ বহু কথা তেওঁৰ গীতৰ মাজেৰে কবিতাৰ মাজেৰে প্ৰকাশ কৰিছে। গতিকে তাৰে এটি কবিতা হৈছে অসমীয়া ডেকাৰ উক্তি। এই কবিতাটো আবৃত্তি কৰিম। আমাৰ ডিষ্ট্ৰিক্ট কালচাৰেল অফিচাৰে খালি মোৰ লগত সহযোগ কৰিব। শক্তিপুত্ৰ মই ভক্তি বুকুত লৈ মুক্তি প্ৰয়াসী হৈ অৰ্জুন মই কান্দিবি মই ধনঞ্জয় মৃত্যু কৰিছোঁ জয়। মই অসমৰ ময়ে ভাৰতৰ ময়ে ডেকাৰৰ অগ্নিময় ময়ে ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজাওঁ তুৰ্য মোৰ পোহৰৰ গানে আকাশে আকাশে দেশে মহাদেশে মুক্ত কৰিব আলোক যাত্ৰী শেষ হ'ব শেষ নোহোৱা ৰাত্ৰি কৰিম জগত জয় নবীন সূৰ্য মই। উপচি আহিব পোহৰৰ ঢল লুইতৰ দৰে ফেনে ফটকাৰে ফেনিল শুভ্ৰ জ্যোতি প্ৰপাতৰ জল। হাতী পদিয়েদি ঐৰা বাটেদি কত নগৰৰ আলি গলিয়েদি কত মেধাবীৰ মহামনীষাৰ মনৰ মাজেদি গোবিন্দ দিনী হম মহামনীষাৰ মহাসাগৰ ক্ৰম। মই লিখা গানে আলোকে আলোকে নতুন বাতৰি কৈ আলোকৰ এক মহাসংগীত তুলিব পৃথিৱী মই। তেজ মঙহৰ মাতৃজনাৰ কোলাত জনম লৈ দেশ জননীৰ মহান কোলাত লীন হৈ যাওঁ মই। উদয় শৈল্য গৰ্ভ বিদাৰী অৰুণ দীপ্তি মই ব্যাপে যেনেকৈ গ্ৰাম মহাগ্ৰাম পৃথিৱী জগত মই। ক্ৰমে ক্ৰমে উঠি উৎসাহে সিঁচি যাওঁ মই কিৰণ ৰাখি ৰঙচুৱা হৈ সন্ধিয়া কোলালিকৈ। মৃত্যু সাগৰ পাৰ হৈ যাওঁ নতুন পুৱাৰ নতুন বাতৰি লৈ নতুনৰ জ্যোতি হৈ থৈ যাওঁ মই পৃথিৱী ধুনীয়াকৈ। জনমে জনমে ঘূৰি ঘূৰি আহোঁ মোৰ স্বদেশলৈ মই ধনঞ্জয় ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকাৰৰ ভক্তিময়। মই কাৰুকৰ মই খনিকৰ মই চিত্ৰকৰ গঢ়ি যাওঁ মনোহৰ সুৰ বৰু কত নবৰু মই ৰূপৰ মই স্বদেশ মই বিদেশ মই নানা দেশ সাত মহাদেশ সাতবাৰ ঘূৰি ঘূৰি জ্ঞানৰ মালিক মুকুতা আনিম অঞ্জলি ভৰি ভৰি। কামৰূপা মোৰ অদিসুৰীয়া অসমীয়া ভাষা জগত সভা হৈ যাব। উজ্জ্বল সুজ্জ্বল কহিনুৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব। মই অসমীয়া প্ৰাগজ্যোতিষৰ মই অসমীয়া শোণিতপুৰৰ নবীন যুগৰ কুমাৰ ভাস্কৰ মই অসমীয়া শৰাই ঘাটৰ চোকা তৰোৱাল লওঁ লাচিতৰ মোমাই তামুলী গড় দুৰ্জয় অগ্নিগড় মই নাই মোৰ সম হয়।